আজি মোৰ জন্মদিন বুলি অকণমান পাৰ্টি এটা কৰিবলৈ আহিলোঁ নদীত আৰু জন্মদিনত কটা কেকটো চাওকচোন লেট্ৰিন আৰু গু পাখিও আহিল খুব বেছি ভাল লাগিল গা ধুলোঁ এনজয় কৰিলোঁ বহুতেই বেছি ধুনীয়া হৈছে এইটো ভিডিঅ' শেষলৈকে চাওক বহুত বেছি মজা হ'বলৈ গৈ আছে আজি হৈছে মনোজ ভাইৰ জন্মদিন আৰু আজিৰ দিনটো থেংক ইউ অ ৰাতিয়ে বাৰু অকণমান চেলিব্ৰেট কৰিলো জোনমণিহঁতে অকণমান ছাৰপ্ৰাইজ তাৰপ্ৰাইজ দিলে ভাল লাগিলে আৰু আজিৰ দিনটোনো কেনেধৰণে পাৰ কৰোঁ তাকে আপোনালোকক ভিডিঅ' কৰি দেখুৱাম বুলি ভাবিছো আৰু এই গাড়ীখন দেখি কিবা চিনাকি চিনাকি লাগিছেনে মানে আহিছে যোৱাকালি ৰাতি দুটা বজাত কাকো পাখি বিপুল আৰু লগ আৰু লগতে আমাৰ এইফালে পাহি বৰবাদ হৈ গ'ল দেই আজি পাখি কাপেহে মানেই আজিৰ দিনটো অকণমান কিবা এটা স্পেচিয়েল কৰিম বুলি ভাবিছোঁ সৰু সুৰাকৈ সেইফালে আহি গ'ল আমাৰ মাংস কাটিবলৈ বঢ়িয়া বঢ়িয়া আহক আহক একদম লৈ আনিছে ন সকলো যোগাৰ ঐ ব

এতিয়া আকৌ লং পেণ্ট পিন্ধিছে নহয় ইমান বৰষুণ আছে নে গৰম আছে ইমান বতৰ নহয় যদিও আকৌ ইয়ালে নহয় আমাৰ ঘৰৰ পৰা পাঁচ ছয় কিলোমিটাৰ হয় সেইকাৰণে আহি গলো আজি অৰুণাচল ইয়াতে সকলোৱে ধামকা কৰিম এইফালে পাখি আৰু পাখি আহি আছে পাৰ হবলৈ পৰা নাই চেণ্ডেল শ্লিপ হয় শ্লিপ হ'ব বহুত পিছল আছে আৰু ইয়াত টিংকু টিংকু আৰু মই মানে কেৰাহী এখন লৈ গৈ আছো আৰু কেৰাহীত দুটো লৈ গৈ আছো কেৰাহীত মানে আজিৰ আমাৰ মেইন বস্তুকেইটাই আছে বহুত ভাৰী বহুত গধুৰ আৰু আমাৰ সকলো গেং মানে আগতে গৈ ৰেডী কস্তৰী আজি কস্তুৰিক প্ৰথমবাৰ এনেকুৱা ঠাইলৈ লৈ আহিছোঁ তাইবাৰ কেনেকুৱা পাইছে কেনেকুৱা লাগিছে কিমান ভাল লাগিছে ইমান গৰম লাগিছেনে কিমান গৰমত এই আমাৰ হীৰাদা আছে আজিৰ লগত বাৰ্থডে পাৰ্টি কৰিবলৈ কাৰণে আহি গ'লে বঢ়িয়া আৰু কাকো ৰেডি নে

খৰি বিচাৰি বিচাৰি লৈছো যাতে মাংসখিনি ভালকে বনাই খাব পাৰো দুটা কেক অনা হৈছে এটা মই আনিছো এটা পাখি আনিছে আৰু মোৰ কেকটো মানে মানে মনুযাই যিমানে ভাল পায় ডিজাইন কিবা কিবি তাৰ ওপৰতে মই বনাই আনিছো এই অকল মনোজ ভাই অকল চলি থাকে যিটো যিটো চলি থাকে আৰু গিফ্ট দি দিওঁ তাত গুৰু আছে দেই অলপ অলপ এইটো মনোজ ভাই থাকে কোন নেকি বাৰু এইটো মনোজ ভাই গুখি থাকে

Munusta happy birthday thank you Bye. হয় নাই হ'ল নিজে নিজে মনোযোগ নিয়মটো কৰি ল'ব লাগে মিঠা কি কৰিলে মনে মনে দেখিছা নাপায় দেই তই কি চাই আছো কাকো বেয়া কৰিলা দেই কিন্তু ইমান ধুনীয়া মই ভয় খাই গ'লোঁ কি হৈ গ'ল মানে আচানক কি হৈছে জোনমণি কালি ৰাতি অৱস্থা বেয়া আজিয়ে বেয়া চালা ঠেদ পিছৰা গুৰটো বহুত ঠাণ্ডা হৈ আছে এই কুকাকৈ গু ঘালে মিঠা নে তিতা ধুনীয়া একদম টেষ্টি এ আজি তামাৰাম মানে সোৱাদ হ'ব আৰু মনোজ ভাই আনিছিলে সেই গিফ্টটো দিয়াই নহ'লে একদম মাংস চাংস বনোৱাত ব্যস্ত হৈ গ'লো কেকটো মানে দেখি পাগলা হৈ গ'লো এতিয়া বোলে মনোজ ভাইক দি মনোজ ভাই অকণমান মাংসত লাগি আছে মনোজ ভাই আমাৰ ফালৰ পৰা এটা উপহাৰ দেখোন নাই দিয়া কি যে বদলা লৈছে মোৰ মনত পৰিলে দুবছৰ আগত মই পাকি কাকক এনিভাৰ্চৰি এটা ৰঙালা গিফ্ট দিছিলো সেই কিন্তু মই যিটো ৰঙালা গিফ্ট দিছিলো সৰু আছিলে এইটো কেনেকে ডাঙৰ হৈ গল এইটো অকণমান কৰ্মনেন্াহিবি গ'ল বেচৰা ব্যস্ত হৈ আছিলে ঘৰত ঘৰৰ কামত ব্যস্ত হৈ আছিলে মানে আৰু লগৰজনৰ আমি বিশেষকৈ পাখিয়ে বেছি কষ্ট কৰিছে পাখিয়ে ব্ৰইলাৰো বনাইছে ছাগলীও বনাইছে তাই মানে পাকৈত বুলি এয়া এতিয়া আমাৰ পনীৰ আছে মটন নেপালী কাটন মটন চলি আছে আৰু খাই বৈ পূৰা গা ধুম এনজয় কৰিম এইফালে পানীয়ে পানী খানা পিনা আমাৰ ৰেডি হৈ গৈছে কিন্তু খোৱা বোৱা নোখোৱাৰ আগতেই খানা পিনা নকৰাৰ আগতেই গাটো অলপ ধুই লওঁ বুলি ভাবিছোঁ পাঠি ক'ৰবাত গৈ আছে ক'ৰবাত গৈছে জানো কেনেকুৱা ঠাণ্ডা লাগিছে নাই গাটো অলপ ধুই লওঁ বুলি ভাবিছোঁ কাৰণ সকলোৱে গা ধুই আছে এই আছে দেখিছে পূৰা ফুল এনজয় কৰি আছে আজি কস্তীকো প্ৰথমবাৰ লৈ আহিছোঁ নদীত গা ধুৱাবলৈ তাই মানে খুব ইচ্ছা কৰে এইবোৰ আমাৰ ভিডিঅ'বোৰ চাইতো তাইৰ পাছত ব্লগবোৰ চাই তাই মানে খুব মন বেয়া কৰে আমাক গালি দিয়ে খং উঠে যে মোকো কিয় লৈ নক'লা বুলি আজি সেইকাৰণে লৈ আনিছোঁ তা তাইকো এইয়া কস্তছে গা ফুল পাহি তুমি নুধোৱা নেকি গা উটি গৈছো একদম আজি কিবা এটা কাৰণত যেনিবা পাখিয়ে গা ধোৱা নাই এইটো বেলেগ কথা এতিয়া তিনিজনে পানী তলত ঘুমাম কিমান দেৰি থাকিব পাৰো চেলেঞ্জ কৰি গৈলে হেৰিলে কিবা আছে কি কয় ৰিয়া হাৰিলে উইনাৰ উইডাৰ গা পা ধুই ললো আৰু সকলো ৰাইজে বহি গৈছে এতিয়া আৰু খাই লে কি কয় বাৰু তুমি ছাগলী খোৱা নে নাই ঠিকে আছে ইমান খোৱা কিন্তু শকত হব নোৱাৰা দেখোন কিয়নো এইটো আকৌ কেনেকুৱা ধৰণৰ কথা পাখি ইমান কাম কৰে মনোজ জাই চাৰপ্ৰাইজ কণী ফুটালে মূৰত ভাল কণী হলে বেয়া আছে যে উমনি দিয়াৰ পিছত যে বেয়া হৈ যায় কণী যে হা কণী ফুটালে আজি বহা বদায় বাৰ্থডে কাৰণে চাৰপ্ৰাইজ দিবিছে আজি মানে কণী লগাই তাৰ বেচেৰা গতি ৰাতি এতিয়া ডেৰটামান বাজিলে ঘৰলৈ আহিলোঁ আৰু এতিয়াও মানে অকণমানকৈ ফূৰ্তি চূৰ্তি কৰি থকা হৈছে আৰু হঠাৎ ঘপককৈ আজি এইফালে নিবেদিতা আহি গ'ল গৰম আহি গল নাহিলেও বাৰ্থডে দিনটো তো এটলিষ্ট আহিবই লাগিব যেনেকে হলেও হেতু কাৰণে ভুলা লাগি আৰু আৰু গৰম এমান ঠগা আছে মই অহা কালি গৈ আছো দে মই পৰহিলে গৈ আছো দে বুলি কৈ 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 ঘৰত উপস্থিত হৈ আছে মই ঘৰত আহিহে গম পাইছো এটো সারপ্রাইজ সারপ্রাইজ কি যে হব সকলো আমি তেতিয়া নহয় জালিবা হৈছে জালিবা আই মই ডালিবা হৈ আছে বাৰু এতিয়া আৰু এফালে আমি খাই আছো দে খাই লৈ দিয়া মই নে দেখা মানে স্পেশাল নহয় যে মই নে দেখা কাহিনী এতিয়া এনেকে চলি যাব এইফালে আৰু এইফালে এটা মাজতে মই ঢালাই পাৰি আজি ইয়াতে এনেকে হৈ যাওক এইটো ভিডিঅ' ইমানতে শেষ কৰিছো কেনেকুৱা পালে জনাব ছাবসক্ৰাইব কৰিব যদি ছাবস্ক্ৰাইব কৰা নাই লগ পাম আকৌ এটা বেলেগ ভিডিঅ'ত বাই বাই